গত অনুষ্ঠিত হোৱা এই কৃষক মেলাত আমি টুকুলাই চাহ গৱেষণা কেন্দ্ৰৰ ফালৰ পৰা ইয়াত প্ৰদৰ্শনী পাৰ্টিচিপেট কৰিবৰ কাৰণে আহিছোঁ। আমাৰ আসলে টুকুলাই যিখিনি নতুন চাহৰ ভেৰাইটি 35টা টিভি 35লৈকে আমাৰ ৰিলিজ কৰা হৈছে ষ্টেণ্ডাৰ্ড ক্লোন, এই ক্লোনকেইটা আমি ইয়াত প্ৰদৰ্শনী কৰিছোঁ। ইয়াৰ ফালৰ পৰা চাব পাৰে আপুনি এটা পাৰ্পল টি বেঙুনীয়া চাহ আৰু ইয়াৰ এটা এন্থ'চায়ানিন পিগমেণ্টৰ কাৰণে হাইলি এন্থ'চায়ানিন পিগমেণ্ট আছে, সেইকাৰণে তাৰ ৰংটো বেঙুনীয়া হয়। তাৰপিছত টিভি 35, 34 এইটো আপোনাৰ নতুন ৰিলিজ TTRI 2, TTRI 1 এইকেইটা আপোনালোকৰ নতুন ভেৰাইটি আমাৰ টুকলাই ৰিলিজ কৰা, এটা ষ্টেণ্ডাৰ্ড ক্লোন। আৰু লগতেখিনি আমি প্ৰদৰ্শন কৰিছোঁ চাইনা, আছাম আৰু কেম্বোড, এই বিভিন্ন টাইপৰ যিখিনি চাহ আছে সেইখিনি আমি ইয়াত প্ৰদৰ্শন কৰা হৈছে। আৰু ইয়াত কিছুমান আমাৰ নতুন কিছুমান প্ৰডাক্ট বনোৱা হৈছে টুকলাই R&D প্ৰডাক্ট হিচাপে। এইটো হৈছে ইনষ্টেণ্ট টি পাউডাৰ, হোৱাইট টি, এইটো হোৱাইট টি টি বাদৰ পৰা যিটো বনোৱা হয়, এইটো আপোনাৰ টি ব্লেক টি টেবলেটছ আৰু এইখিনি কনচেণ্ট্ৰেট। আপোনাৰ ইয়াৰ এটোপাল একাপ গৰম পানীত দি পেলাই একাপ চাহ হিচাপে খাব পাৰে। কনচেণ্ট্ৰেট হিচাপে আছে এটা গ্ৰীণ টি কনচেণ্ট্ৰেট আৰু এটা ব্লেক টি কনচেণ্ট্ৰেট। অসম কৃষি বিশ্ববিদ্যালয়ৰ অন্তৰ্গত তিতাবৰ আঞ্চলিক কৃষি গৱেষণা কেন্দ্ৰত বিগত বছৰৰ দৰেই এই বছৰো এখন কৃষক দিৱস আমি আয়োজন কৰিবলৈ গৈ আছোঁ। 1989 চনৰ পৰা এই কৃষক দিৱস আমি পাতি আহিছোঁ আৰু এই কেন্দ্ৰটোৰ প্ৰাণ কেন্দ্ৰই হৈছে আমাৰ কৃষক ৰাইজ, আৰু কৃষক ৰাইজৰ উদ্দেশ্যেই এই মেলাখন অনুষ্ঠিত কৰা হয়। এই কেন্দ্ৰটোৰ পৰা উদ্ভাৱিত বিভিন্ন প্ৰযুক্তি কৌশল আমি কৃষক ৰাইজক প্ৰদৰ্শিত কৰোঁ আৰু ইয়াক দুনাই কোৱাৰ কোনো প্ৰয়োজন নাই। এই যিটো গৱেষণা কেন্দ্ৰ আছে, গৱেষণা কেন্দ্ৰটোৰ পৰা ইতিমধ্যেই বহুকেইটা সজ প্ৰযুক্তি কৌশল অসমৰ কৃষক ৰাইজৰ বাবে উলিয়াই দিয়া হৈছে। আৰু 1919 দশকত যি সময়ত অসমত চাউলৰ উৎপাদন চাহিদা অনুযায়ীতকৈ কম হৈ আছিলে, সেই সময়ত উদ্ভাৱিত ধান ৰঞ্জিতে কৃষকৰ চাহিদা পূৰণ কৰিব পাৰিছিলে আৰু আজি ধান উৎপাদনত অসম স্বাৱলম্বী। আৰু এই ক্ষেত্ৰত এই কেন্দ্ৰটোৰ যিটো আমাৰ অৱদান তাক দুনাই কোৱাৰ কোনো প্ৰয়োজন নাই। তাৰপিছত কেন্দ্ৰটোৰ পৰা সময় সাপেক্ষে বিভিন্ন প্ৰযুক্তি কৌশল, বিভিন্ন সজ, ধানৰ সজ কৃষক ৰাইজৰ বাবে উদ্ভাৱিত কৰি দিয়া হৈছে। তাৰোপৰি যি সময়ত এতিয়া প্ৰতিকূল পৰিস্থিতিৰ বাবে অসমক ৰাইজক, অসমৰ খেতিয়কৰ বহু ধৰণৰ সজৰ প্ৰয়োজন হৈছে, যেনে বানপীড়িত অঞ্চলত বানপানীৰ বোৰ সহ্য কৰিব পৰা সজৰ প্ৰয়োজন হৈছিলে। আমাৰ কেন্দ্ৰটোৰ পৰা দুটা সজ, ৰঞ্জিত চাহৱান আৰু বাহাদুৰ চাহৱান, অসমৰ কৃষকৰ বাবে উদ্ভাৱন কৰি ওলোৱা হৈছে আৰু অসমৰ কৃষক ৰাইজে ইয়াক আঁকোৱালিও লৈছে। কিন্তু আজিৰ সময়ত আমাৰ প্ৰয়োজন হৈছে যে বছৰত 2 বা 3টা খেতি কৰিব পৰা লাগে, যিটো কৰিলে আমাৰ ধানৰ সজটো সময়মতে দাব পাৰি, ৰবি শস্য কৰিব পাৰি। আৰু সেই চাহিদা অনুযায়ী এই কেন্দ্ৰটোৰ পৰা ইতিমধ্যেই 2টা ধানৰ সজ, এটা নুমলি, এটা ঢলি কৃষক ৰাইজৰ বাবে আগবঢ়াই দিয়া হৈছে। আৰু কৃষক ৰাইজে নুমলি সজটো খুব ভালদৰে আঁকোৱালি লৈছে। নুমলি সজটো কৰিলে ৰঞ্জিত সজতকৈ প্ৰায় 15 দিনৰ আগত দাব পাৰি আৰু সজটো দোৱাৰ পিছত খুব ভালদৰেই সহজতেই ৰবি শস্যটো কৰি কৃষক ৰাইজ লাভান্বিত হ'ব পাৰি। তাৰোপৰিও দেখা যায় যে বিশ্ব দৰবাৰত এখন চাউলৰ বৃহৎ বজাৰ আছে, প্ৰায় 60,000 কোটি টকাৰ। কিন্তু এই 60,000 কোটি টকাৰ যিখন বজাৰ আছে, অসমৰ চাউলে কিন্তু সেই বজাৰখন গৈ ঢুকি পোৱা নাই। সেয়েহে কেন্দ্ৰটোৰ পৰা অধিক গুণসম্পন্ন আমি কেইটামান চাউল উদ্ভাৱন কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু আশা কৰিছোঁ যে আমি এবছৰৰ ভিতৰতে এই কেন্দ্ৰটোৰ পৰা উদ্ভাৱন কৰি উলিওৱা এটা কলা আৰু অধিক উৎপাদনক্ষম ধানৰ সজ আমি বজাৰলৈ মেলি দিব পাৰিম। আৰু এই যদি সজটোৱে আমাৰ ৰাইজৰ চাহিদা পূৰণ কৰিব পাৰে, তেতিয়াহ'লে বিশ্বৰ যিখন চাউলৰ বজাৰ, যিটো 60,000 কোটি টকা বজাৰ আছে, তাৰ এটা আমি কিছু অংশ হ'লেও দখল কৰিবলৈ সক্ষম হ'ম। আমি এই ক্ষেত্ৰত আমি অসম চৰকাৰ তথা ভাৰত চৰকাৰ বা বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ পৰা যথেষ্ট সহায় সহযোগ পাই আহিছোঁ। আৰু এইদৰে যদি আমি ৰাইজৰ মৰম আৰু তেওঁলোকে যে আমাৰ পৰা উদ্ভাৱিত সজসমূহ আঁকোৱালি লয়, ৰাইজৰ আশা আকাংক্ষা পূৰণ কৰিব পাৰোঁ, নিশ্চয় আমি আগবাঢ়ি যাব পাৰিম।
আমাৰ 9 নৱেম্বৰ তাৰিখে আমি ইয়াত যিখন কৃষক মেলা অনুষ্ঠিত কৰিছোঁ এই কৃষক মেলাৰ মুখ্য অতিথি ৰূপে অংশগ্ৰহণ কৰিছে অসম চৰকাৰৰ কৃষি মন্ত্ৰী শ্ৰীযুত অতুল বৰা ডাঙৰীয়া আৰু তিতাবৰ বিধানসভাৰ সদস্য শ্ৰীযুত ভাস্কৰ জ্যোতি বৰুৱাই ইয়াত বিশিষ্ট অতিথি হিচাপে ভাগ লৈছেহি ইয়াতো ইয়াৰ উপৰিও অসম কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্য মহোদয় তিতাবৰ মহকুমাৰ ভতিকে আদি কৰি বহুকেইজন উচ্চস্তৰীয় বিষয়া কৰ্মচাৰী ইয়াত ভাগ লৈছে আৰু ইয়াত মূলতে আমি এখন প্ৰদৰ্শনী আয়োজন কৰিছোঁ যিখন প্ৰদৰ্শনীত আমাৰ অকল যোৰহাট জিলাৰে নহয় যোৰহাট শিৱসাগৰ গোলাঘাট ডিব্ৰুগড় শিৱসাগৰ আৰু লগতে তিনিচুকীয়া জিলাৰ পৰা আমাৰ কৃষক আহি ইয়াত উপস্থিত হৈছে তেখেতসকলক আমি ন যিবিলাক প্ৰযুক্তি কৌশল কৃষকৰ বাবে উদ্ভাৱন কৰি উলিওৱা হৈছে বিভিন্ন বিভাগৰ পৰা অকল আঞ্চলিক কৃষি গৱেষণা কেন্দ্ৰ বুলিয়ে নহয় সেইখিনি আমি ইয়াত প্ৰদৰ্শিত কৰাৰ সুবিধা কৰি দিছোঁ কৃষকসকলে বিজ্ঞানীসকলৰ লগত মুখামুখিকৈ পোনপটীয়াভাৱে তেওঁলোকৰ যিবিলাক সমস্যা আছে সেইখিনি তেওঁলোকে আলোচনা কৰিব পাৰিছে আৰু মই আশা কৰিছোঁ যে এই প্ৰদৰ্শনীৰ পৰা কৃষক ৰাইজ উপকৃত হ'ব আপোনাৰ ঘৰ দিহিঙীয়াত তিতাবৰ দিহিঙীয়াত হয় আপোনাৰ নাৰ্চাৰীখনৰ নাম কি ৰেখা নাৰ্চাৰী কিমান দিন হ'ল নাৰ্চাৰীখন কৰা এবছৰ হৈছে ছাৰ কি কি ফুল আছে আপোনাৰ 150 বিধমান ফুল আছে মোৰ 150 বিধমান হয় ক'ত বিক্ৰী কৰে আপোনাৰ ঘৰ পৰাই বিক্ৰী কৰোঁ বজাৰলৈ নিয়া নাই বিক্ৰী বাৰ্তা ঠিক আছে প্ৰতি মাহে কিজানি 5-10 হাজাৰ বিক্ৰী হয় আমি লগ পাইছোঁ এজন উদ্যোগী কৃষক তেওঁ ধান খেতিৰ উপৰি অন্যান্য খেতিৰ লগতো জড়িত তেওঁৰ বিষয়ে আমি কিছু কথা জানিব বিচাৰিছোঁ আপোনাৰ নামটো মোৰ অচিন্ত হাজৰিকা ঘৰ ঘৰ ফালেং চুক তিতাবৰ বেঙেনাখোৱা ফালিং চুক আপুনি কি কি খেতিৰ লগত জড়িত আছে মই বিশেষকৈ শাক পাচলি খেতি কৰোঁ আৰু অলপ চলপ শাক পাচলি মানে পুলিও বনাওঁ নিজে বিক্ৰী কৰোঁ তিতাবৰ বজাৰত পুলি প্ৰত্যেক বছৰে কৰোঁ চিজনত 1.5 লাখ টকা আহে এই চিজনটোত তিতাবৰ বিক্ৰী কৰোঁ ৰজাবাৰী যাওঁ আপোনাক কোনে সহায় কৰে এই কামত বাবাই অলপ সহায় কৰি দিয়ে আৰু মোৰ আমাৰ ইয়াৰ আইগৰাকীও কৰে যথেষ্ট সহায় কি কি পুলি খেতি কৰে মই এনেই অমিতা বিশেষ কৰোঁ টেঙা আছে মই ইয়াৰ টেঙা পুলি আনিছোঁ ইয়াৰ এটা টেঙা পুলি 100 টকা কৈছোঁ 80 টকাত বিকিছোঁ লাগি আছে বৰ্তমান টেঙা পুলি আছক ইয়াৰ টেঙা পুলি লাগি আছে আৰু অমিতা তাৰপিছত অমিতা কৰোঁ ইয়াৰ অমিতা বিকিবলৈ আনিছোঁ ইয়াৰ অমিতা মোৰ 300 জোপা অমিতা আছে 300 জোপা আপুনি পকাই পেলাই বিকি পকাই বিকোঁ কেঁচাই বিকোঁ কেঁচাটো তিতাবৰ বজাৰত যথেষ্ট দৰ আছে বাৰু 20 টকা বিকোঁ এতিয়া বৰ্তমান 20 টকা বিকি আছোঁ মই তিতা বজাৰত আৰু 300 জোপা অমিতা 300 জোপা অমিতা কিমান মাটি লাগে 300 জোপা নেমু গছো আছে 60 জোপা বাৰু অমিতা 300 জোপা আছে আপোনাৰ 2 বিঘামান মাটি হ'ব 2 বিঘামান মাটি হ'ব আপুনি অমিতা খেতি কৰে কাজি নেমু আৰু বিভিন্ন ফল মূল শাক পাচলি কৰোঁ এইবাৰ শাক পাচলি নাৰ্চাৰী আছে বগৈ পুলি আছে 30 জোপা এতিয়া ফুল আহিছে বাৰু সৰু সৰু আপোনাৰ জীৱিকা প্ৰধান খেতি আৰু মোৰ জীৱিকা খেতি ঘৰখন চলাই আছোঁ আপুনি কি কি সাৰ প্ৰয়োগ কৰে আপোনাৰ খেতি সাৰটো মই অলপ অলপ আজিকালি জৈৱিকো ব্যৱহাৰ কৰিছোঁ আজিকালি এগ্ৰিকালচাৰে যথেষ্ট মানে ব্যৱহাৰ কৰিবলৈ কৈছে তেনেকৈ মানে আমাক এতিয়া বৰ্তমান মোৰ এগ্ৰিকালচাৰৰ লগত যোগাযোগ চলি আছে এগ্ৰিকালচাৰ ফালৰ পৰা এবাৰ মই মানে গোম ধানটো কৰিম বুলি ভাবিছোঁ প্ৰায় 20 বিঘা মাটিত আৰু আমি মানে এতিয়া বৰ্তমান এই আজি 15 দিনৰ ভিতৰত মানে কৃষক গোট এটাও গঠন কৰিছোঁ নামটো বসুন্ধৰা সেয়াই কৰিছোঁ আৰু বৰ্তমান আৰু আগবাঢ়ি যাম লাহে লাহে আহোঁ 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 মই আজি 5 বছৰ হৈছে অহা আপুনি কেনেধৰণে উপকৃত হৈছে হৈছোঁ যোৱাবাৰটো যোৱাবাৰ নহয় বাৰু তাৰ আগবাৰটো মই 20,000 টকা বিকিছোঁ এইবাৰ কিমান বিকোঁ ক'ব নোৱাৰোঁ বাৰু বৰ্তমান আহিছেহে এতিয়া কৃষি মেলাত 20,000 বিকিছোঁ মই
আপুনি উপকৃত হৈছে? হৈছো। আৰু কৃষি বিজ্ঞানীসকলে আপোনাক কেনে ধৰণে সহায় কৰে? হয় কৈছে, যথেষ্ট সহায় কৰিছে। বৰ্তমান এতিয়া মই যোগাযোগ চলি আছে, মানে 20 বিঘা মাটিসমূহ এতিয়া গোমধান কৰিবলৈ কৈছে। বৰ্তমান কৰিম বুলি ভাবিছো, আমি গোটো এটা গঠন কৰিছো। আপুনি কেনেধৰণে সহায় কৰে? মই যিমান পাৰোঁ সহায় কৰোঁ, ঘৰুৱা কাম থকা সময়ত কৰোঁ, বাকী সময়ত মই এইবিলাকতে লাগি থাকোঁ। আৰু বিশেষ মানে কি আৰু, মানুহজনে ইমান অকলে কৰিব নোৱাৰে, সেইকাৰণে মই অলপ সহায় সহযোগ কৰোঁ। সহায় সহযোগ কৰি আৰু ল'ৰা ছোৱালী পঢ়াই আছোঁ, পৰিয়ালটো ভালধৰণে চলাই আছোঁ বুলি ক'ব পাৰোঁ, মই খেতিটো কৰি আৰু। এই বিশ্ববিদ্যালয়খন আৰম্ভ হৈছিল 2খন মহাবিদ্যালয় সাৰগত কৰি। তেতিয়াৰ অসম কৃষি মহাবিদ্যালয় আৰু অসম পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় 1948 চনত এই 2খন আমাৰ প্ৰতিষ্ঠা হৈছিল। কিন্তু তাৰ আগত আমাৰ 3টা সংস্থা আছে, যি 3টা সংস্থা আমাৰ ইতিমধ্যে 2টা সংস্থাৰ আমাৰ 100 বছৰ পাৰ হৈ গ'ল। বুঢ়া লেকচনৰ চুগাৰকেনৰ যিটো আমাৰ গৱেষণা কেন্দ্ৰ আছে, করিমগঞ্জৰ যিটো আমাৰ ধান গৱেষণা কেন্দ্ৰ আছে, আৰু এই তিতাবৰস্থ যিটো আমাৰ আঞ্চলিক গৱেষণা কেন্দ্ৰ, এই কেন্দ্ৰটি আমাৰ 100 বছৰ গৰকিবলৈ গৈ আছে অহা বছৰ 2023 চনত 100 বছৰ আমাৰ গৰকিব। আৰু এই যিটো আমাৰ অনুষ্ঠান, এই অনুষ্ঠান এতিয়া অকল অসমৰ অনুষ্ঠান হৈ থকাটো নাই, এই অনুষ্ঠানৰ যিটো কাম, এই কাম সৰ্বভাৰতত বিয়পি যোৱাৰ উপৰিও আমাৰ আন্তঃৰাষ্ট্ৰীয় যিটো আমাৰ কৃষিৰ ক্ষেত্ৰত যিটো পৰিকাঠামো আছে, এই গোটেই এটা বিস্তৃতভাৱে আমাৰ ইয়াৰ যিখিনি সফল বিভিন্ন ধৰণৰ জেগাত বিস্তৃত হৈ আছে। আপোনালোকে হয়তো জানে যে আমাৰ যিটো ৰঞ্জিত ভেৰাইটি, এই ৰঞ্জিত ভেৰাইটিটো আমাৰ এতিয়া অকল অসমতে ই জনপ্ৰিয় নহয়, এই ভেৰাইটিটো আমাৰ পশ্চিমবংগ, উৰিষ্যা এনেকুৱা জেগাবিলাকতো ইয়াৰ পৰিসৰ বৃদ্ধি হৈছে। আৰু শেহতীয়াভাৱে আমি যিবিলাক আমাৰ বানপানী উদ্যোষিত অঞ্চল, এই অঞ্চলত 15 দিনলৈকে পানীত ৰোৱাৰ পিছত, পোত গৈ থকাৰ পিছতো আমাৰ যি 2টা ভেৰাইটি আমি উদ্ভাৱন কৰি ওলাইছোঁ, ৰঞ্জিত চাহৱান আৰু বাহাদুৰ চাহৱান, এইকেইটা ভেৰাইটি সাংঘাতিকভাৱে জনপ্ৰিয়তা অৰ্জন কৰিছে। মই যোৱা সপ্তাহত মৰিগাঁও গৈছিলোঁ, মৰিগাঁৱত মাত্ৰ আমি 2 হেক্টৰ ডেমনষ্ট্ৰেশ্যন আৰম্ভ কৰিছিলোঁ, ৰঞ্জিত চাহৱান আৰু বাহাদুৰ চাহৱান। আৰু মৰিগাঁও ডিষ্ট্ৰিক্টতে অকল আমাৰ কেভিকেৰ জৰিয়তে তেওঁলোকে আমাক কৈছে যে এতিয়া মৰিগাঁৱত 3-4 বছৰৰ ভিতৰতে প্ৰায় 5000 হেক্টৰ মাটিত এই 2টা জাত আমাৰ পপুলাৰ হৈছে। আৰু এইবাৰ খেতিয়কসকলে য'ত দেখিছে তেওঁলোকে কৈছে অহা বছৰ মৰিগাঁৱৰ প্ৰায় সংখ্যক ধান খেতি কৰা মানুহেই ৰঞ্জিত চাহৱান আৰু বাহাদুৰ চাহৱানৰ খেতি কৰিব। আৰু শেহতীয়াভাৱে আমি আমাৰ মধ্যম জাতৰ 2টা বীজ আমি উলিয়াইছোঁ, এটা আমাৰ নুমলী আৰু এটা ঢলী। নুমলীটোৰ ইতিমধ্যে আমি ছিড প্ৰডাকশ্যনৰ কাম আৰম্ভ কৰিছোঁ, ঢলীটোৰ আমি আৰু 1 বছৰ পিছত আমি কৰিম। আৰু এই 2টা জাত যেতিয়া আমাৰ খেতিয়কে কৰা আৰম্ভ কৰিব, তেতিয়া আমি খুব ভালভাৱে আমি দুটপৰীয়া খেতিৰ ফালে আমি যাব পাৰিম। কাৰণ বৰ্তমান যিকেইটা আমাৰ ধানৰ ভেৰাইটি আছে, এইকেইটাৰ ডিউৰেশ্যনটো অলপ বেছি কাৰণে মানুহে ধানবিলাক নৱেম্বৰৰ শেষৰ ফালেহে চপাব পাৰে। কিন্তু যদি নুমলী ধানটো কৰে, তেতিয়াহ'লে আমি জুলাই মাহত লগালেও আমি নৱেম্বৰৰ 15 তাৰিখতে ধান কাটিব পাৰিম, আৰু 15 তাৰিখৰ পিছত আমি তাত আমি বেলেগ আমি খেতি কৰিব পাৰিম। গতিকে এই যিটো আমাৰ গৱেষণা কেন্দ্ৰ, এই গৱেষণা কেন্দ্ৰই যোৱা 98 বছৰ এখেতসকলে বিভিন্ন ধৰণৰ এনেকুৱা জাত বা আমাৰ উৎপাদন ভাল কৰিবৰ কাৰণে যাৱতীয় যিখিনি ব্যৱস্থা, এই ব্যৱস্থা তেওঁলোকে উলিয়াই দিছে। আৰু ইতিমধ্যে এই যিখন মেলা আমি প্ৰতিবছৰে পাতোঁ, এইখন মেলা আমাৰ 31 বছৰত ভৰি দিছেহি। আৰু এই মেলাখন আমি প্ৰতিবছৰে এনেকুৱা সময়তে কৰোঁ যাতে মানুহে ৰাইজে, কৃষক ৰাইজে ইয়াৰ সুফল পাব পাৰে। ইয়াত অকল ধানৰ ওপৰতে আমি দেখুওৱা নাই, বিভিন্ন ধৰণৰ শস্যৰ ওপৰত ইয়াত মানুহক আমি কিছুমান ইনফৰ্মেশ্যন আমি দিবলৈ চেষ্টা কৰোঁ। হয়, আমি এতিয়া আছোঁ পশুপালনৰ দুগ্ধ বিভাগত, আৰু তেওঁলোকে আজি আমাৰ আঞ্চলিক গৱেষণা কেন্দ্ৰত তেওঁলোকৰ ষ্টল লগাইছে, আৰু তেওঁলোকে কি উদ্দেশ্য আহিছে আমি জানিবলৈ চেষ্টা কৰোঁ। তোমালোকে আজি যে আহিছা, কি উদ্দেশ্য লৈ আহিছা? হয়
হয় নমস্কার আমি সকলো অসম কৃষি বিশ্ববিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰী সকল হয় আমাৰ আমি হল এক্সপিৰিয়েন্স লার্নিং প্ৰগ্ৰামৰ আমি ছাত্ৰী হয় আমাৰ এটোৰ ভিত অন্তৰ্গত দুটা মডিউল থাকে এটা হল আমাৰ প্লেন্ট পেথলজি ডিপাৰ্টমেণ্ট এটা হল আমাৰ এনিমেল হাজবেণ্ডৰী ডিপাৰ্টমেণ্ট হয় আমি এই মডিউলটো যিবোৰ আমি কাৰ্যকলাপ ইমান দিনে কৰিছোঁ তাৰে এটা আমি প্ৰদৰ্শনী ইয়াতে দেখাব বিচাৰিছোঁ প্ৰদৰ্শনী দেখাইছে এইটো পাৰ মানে কি সমন্বিত কৃষি পদ্ধতিটো এইটো কৰিলে কি লাভ হ'ব পাৰে কিনি মোক অলপ বুজাই দিবা হয় এইটো আমি সমন্বিত কৃষি পদ্ধতি আমি এটা দেখুৱাব বিচাৰিছোঁ য'ত আমি বিভিন্ন ধৰণৰ পদ্ধতিবোৰ এখন পামৰ ভিতৰতে কেনেকৈ ইটোৰ পৰা সিটোৰ সুবিধা হোৱাকৈ আমি আমি কৰিব পাৰোঁ যাতে কম খৰচতে ৰাসায়নিক সাৰ নোহোৱাকৈ আমি কৰিব পাৰোঁ এইটো আমি দেখাব বিচাৰিছোঁ এইটো এখন ফাৰ্ম হয় এই ফাৰ্ম এখন সমন্বিত ফাৰ্ম বুলি আমি ক'ব পাৰোঁ এইটো হ'ল আমাৰ এণ্ট্ৰেঞ্চ এইটো হ'ল ফাৰ্মখনৰ অফিচ ঘৰটো এইটো যিবোৰ মানুহে ইয়াতে কাম কৰে ৱৰ্কাৰখিনিৰ তেওঁলোকৰ এইটো বাসগৃহ এইটো যি বাহিৰৰ পৰা যিবোৰ গাড়ী আহে লাগেজ আহে বস্তুবোৰ ইয়াতে লোড আনলোড কৰা আৰু ছিকিউৰিটি চেকিং এইবোৰ ইয়াতে হয় যাতে বাহিৰৰ পৰা কোনো ধৰণৰ ইনফেকশ্যন বা বেয়া বস্তু ভিতৰলৈ আহিব নোৱাৰে ইয়াতে আমাৰ এইটো দেখুওৱা হৈছে গাহৰি গঁৰাল এইটো হৈছে হাঁহৰ গঁৰাল এই দুটা বস্তু আমি সমন্বিত কৰিব খুজিছোঁ ইয়াতে আমাৰ গাহৰিৰ এটা এটা ঘৰ থাকে ভিতৰত আপোনালোকে দেখিব চাগে এটা এটা সেইবোৰক আমি পেন বুলি কওঁ সেই তাৰ পৰা যিবোৰ গাহৰি মল মূত্ৰবোৰ এটা এটা ইণ্ডিভিজুৱেল হয় মাছ মীন পালনত সুবিধা হয় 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 এইটো ভাৰ্মি ৱাছটো আমি যিটো আমাৰ ভাৰ্মি কম্প'ষ্ট আমি উলিয়াইছোঁ সেই ভাৰ্মি কম্প'ষ্ট উলিওৱাৰ পিছত যিটো আমাৰ পানী ৰৈ যায় যোনটো আমি পানী তলত পাওঁ সেই পানীটো আমি ডাইলুট কৰিছোঁ পানীৰ লগত মিহলাই পেলাই আমি ভাৰ্মি ৱাছ কোন কোন মানে খেতিৰ কাৰণে উপযোগী হ'ব পাৰে শাক পাচলি ফুল এইবোৰত ব্যৱহাৰ কৰিব পাৰি লিকুইড ফাৰ্টিলাইজাৰ হিচাপে ইউজ কৰিব পাৰি ইনচেক্টিচাইড হয় মেইনকৈ পোক পতংগ এইবাৰ প্ৰথম আহিছানে নে আগতে অংশগ্ৰহণ কৰিছা আমি প্ৰথম হয় এইবাৰ আমি কেনেকুৱা খুব ভাল লাগিছে বিভিন্ন হেৰিবোৰ দেখিবলৈ পাইছোঁ কেনেকুৱা ধৰণৰকৈ এটা আমি এটা এক্সপিৰিয়েঞ্চো হৈছে আমাৰ ইয়াতে আহি পেলাই যাতে আমি আমি যিহেতু কৃষিৰ ছাত্ৰ ছাত্ৰী আমি এই এক্সপিৰিয়েঞ্চটো পালেহে আমি বস্তুটো আমি শিকিবলৈ পাৰিম হয় আমি এতিয়া আহিছোঁ আমাৰ এণ্টমলজি ষ্টল অৰ্থাৎ হৈছে আমাৰ অসম কৃষি বিশ্ববিদ্যালয়লৈ অহা তেওঁলোকে এখন ষ্টল দিছে যিখন এণ্টমলজি ডিপাৰ্টমেণ্ট পোক পতংগৰ যোনটো ব্যৱস্থাপনা তেওঁলোকে কৰিছে তেওঁলোকৰ বিষয়ে আমি জানিবলৈ হয় মেম তাৰ বিষয়ে অকণমান ক'ব আমি প্ৰথমতে আমাৰ বৈজ্ঞানিক ভিত্তিত কেনেকৈ মৌ পালন কৰিব পাৰি সেই বিষয়ে আমাৰ বিভিন্ন ধৰণৰ যন্ত্ৰ পাতি ইয়াত আছে তো কেনেকৈ মৌ পালন কৰিব পাৰি চাইণ্টিফিকেলি তাৰ ওপৰত গোটেইখিনি আমাৰ সা সৰঞ্জাম যিখিনি লাগে তেওঁলোক চাইণ্টিষ্টজন হৈছে তেওঁ আছে গতিকে এইখিনি গোটেইখিনি ইয়াত শ্ব' কৰা হৈছে তাৰোপৰি আমাৰ ইয়াত কেনেকৈ টাৰ্মাইট জানে সকলো উই হাফলো এইটো উই হাফলো হয় উই হাফলৰ মেইন এজনী কুইন কুইনজনীক যদি আমি মাৰিব পাৰোঁ তেতিয়া আমি গোটেইখিনি আমাৰ কণ্ট্ৰল হৈ যাব গতিকে কেনেকৈ ফেৰমন বা অন্য কেমিকেল দি আমি যে ষ্টেটো খুলি পিনে ইয়াত ভৰাই দিলে তাৰপাছত এই যোনজনী কুইন হয় মৰিবলৈ তেতিয়া গোটেইখিনি কণ্ট্ৰল হৈ যাব তাৰোপৰি আমাৰ এইটো লা গৱেষণাৰ ওপৰত এখন সৰ্বভাৰতীয় পৰ্যায়ত আঁচনি চলি আছে প্ৰত্যেকখন ষ্টেটতে তো অসম কৃষি বিশ্ববিদ্যালয় তাৰ এখন সৰ্বভাৰতীয় পৰ্যায়ৰ এখন আঁচনি আছে লা পতংগৰ আমি লা পতংগবিলাক যাতে সংৰক্ষণ কৰিব পাৰোঁ কাৰণ অসমখন লা পতংগৰ কাৰণে আগতে বিখ্যাত আছিলে লা পোকটো ইয়াতে পোৱা যায় কিন্তু লাহে লাহে গছ গছনি চব কাটি হেৰি কৰি দিয়াৰ কাৰণে কমি গৈছে তাহাঁতৰ পপুলেশ্যনটো নেচাৰেলিয়ে পোৱা যায় তো সেই লা গৱেষণাটো যাতে আমি সংৰক্ষণ কৰি আমি কনজাৰ্ভ কৰি ৰাখিব পাৰোঁ ইনচিটিউ হওক বা এক্সিটিউ হওক য'তেই আছে তাত তাৰ কাৰণে এই আঁচনিখন আমাৰ তাত আছে এই আঁচনিখন হৈছে এই পোকটো হৈছে এটা আমাৰ উপকাৰী লা পতংগটো আমাৰ বেনিফিচিয়েল ইনচেক্ট বুলি কওঁ উপকাৰী পোক তো এই উপকাৰী পোকটোৰ পৰা আমি তিনিটা প্ৰধানকৈ উপাদান পাওঁ এইকেইটা ৰেজিন ৱেক্স আৰু ডাই যিটোৰ সহায়ত আমি আপোনালোকে সৰ্বসাধাৰণতে চিনি পাইছে এইটো চিল হিচাপে বা এডহেচিভ হিচাপে আমি ইউজ কৰোঁ তো এইটো হৈছে চিল লেক যোনটো আমি চৰকাৰী লেটাৰবিলাক চৰকাৰী মোহৰ মাৰিবৰ কাৰণে যিটো ইউজ কৰোঁ এই পোকৰ গাৰ পৰাই হোৱা এইখিনি হৈছে এইটো হৈছে চিল লেক বুলি কয় ইয়াক তো এইটোৰ পৰা আমি বিভিন্ন ধৰণৰ প্ৰচেছিঙৰ দ্বাৰা আমি তাৰ ডাই কৰিব পাৰোঁ কাপোৰত যেনেকৈ ৰং দিওঁ কিছুমান কচমেটিক বনাব পাৰোঁ নেইল পলিচ হওক কিছুমান প্ৰসাধন সামগ্ৰী
তারপরে মেডিসিনেলতো ইউজ হয় যোনবো আমি টেবলেট খাই থাকো এই টেবলেটবিলাকৰ কোটিং দিয়া হয় সাধাৰণতে তো এটো হৈছে জৈৱিকৰ কোটিং সাধাৰণতে তো আমাৰ কোনো ধৰণৰ অপকাৰ নহয় তারপরে ইয়ার প্রসেসিং করে আমি সেল লেক বলে যোনটো পাও এটো হৈছে বার্নিশৰ কাৰণে আমি ইউজ করো তো বিভিন্ন ধৰণৰ ইয়ার ইউটিলিটি বা ব্যৱহাৰিক ভিত্তিত আমি বহুতখিনি ইয়ার ইউজ আছে তো এই গৱেষণাটো কৰি থকা হৈছে আমাৰ অসম কৃষি বিশ্ববিদ্যালয়ত আমাৰ যোৰহাটৰ যোনটো কৃষি বিজ্ঞান কেন্দ্ৰ তাৰপৰা আমি ইয়াত বিভিন্ন ধৰণৰ চাইণ্টিষ্টসকল ইয়াত আহিছে গতে আমি জানিবলৈ চেষ্টা কৰোঁ তেওঁলোকে কি কৰি বস্তু ইয়ালৈ লৈ আহিছে আৰু তেওঁলোকে কি কি পদ্ধতি ইয়াত দেখাব বিচাৰিছে ছাৰ আপোনালোকে কি কি লৈ আহিছে আজি কি কি দেখাব বিচাৰিছে এতিয়া আমি দেখাব বিচাৰিছোঁ যে আমি থলুৱা বস্তুখিনি কেনেকৈ আমি মূল্য সংযোজন কৰি আমি তাৰ পৰা বেছি লাভ পাব পাৰোঁ আমাৰ বিশেষকৈ আছে থলুৱা ফল মূলখিনি আছে ফল মূলৰ পৰা আমি কেনেকৈ ভেলু এডিশ্যন কৰি পেলাই আমি তাৰ পৰা আমি লাভ পাব পাৰোঁ ইয়াৰ উপৰিও আমাৰ আছে হেৰি ড্ৰেগন ফ্ৰুট আছে ড্ৰেগন ফ্ৰুটটো আমাৰ নতুনকৈ আমাৰ অসমৰ কৃষকৰ মাজত জনপ্ৰিয় হৈ পৰিছে সেইটো কেনেধৰণে কৰে কি কথা সেইখিনি আমি নতুনকৈ আনিছোঁ ইয়াৰ উপৰিও আমি আনিছোঁ হেৰি বাঁহ খেতি আমাৰ আগতে বাঁহজোপা আছিলে আমি খেতি হিচাপে কেতিয়াও নকৰোঁ যিহেতু 2017 চনত আমাৰ যিটো ভাৰতীয় বনজ আইনৰ সংশোধনী আইনমতে আমাৰ আগতে আছিলে বনজ সম্পদ হিচাপে এতিয়া আমাৰ কৃষিজাত সম্পদলৈ আমাক পৰিৱৰ্তন কৰা গ'ল আৰু বাঁহ খেতিটো এতিয়া আমি কৃষকসকলে কৰিব পাৰে আৰু ই অতি লাভজনক যে আমি বাঁহৰ পৰা কেনেধৰণে মূল্য সংযোজন কৰি বেলেগ বস্তু বনাই আমি লাভ কৰিব পাৰোঁ তাৰ উপৰিও এতিয়া আহি আছে যে বায়ো ৰিফাইনেৰী নুমলীগড়ত হ'বলৈ গৈ আছে তেতিয়া বহুত পৰিমাণৰ আমাৰ বুজন পৰিমাণৰ বাঁহৰ প্ৰয়োজন হ'ব সেই কাৰণে আমি এই বাঁহ খেতিটো কৃষকৰ মাজলৈ নতুনকৈ লৈ যাব বিচাৰিছোঁ যদিও আমাক কয় যে যাৰ নাই বাঁহ তাৰ নাই সাহ বুলি কৈ আহিছে সেই তথাপিও আমি আকৌ কৃষকৰ মাজত কেনেকৈ বাঁহ খেতিটো পদ্ধতিগতভাৱে কৰিব পাৰি সেইটোৰ বিষয়ে আমি লৈ আছোঁ ইয়াৰ উপৰিও আমাৰ বিভিন্ন প্ৰকাৰৰ ধান মাহ সৰিয়হৰ জাতবোৰ আমাৰ কৃষকৰ মাজত জনপ্ৰিয় কৰাৰ অৰ্থে আমি সেই বস্তুখিনি লৈ আহিছোঁ আৰু লগতে আমাৰ পশুপালনৰ ক্ষেত্ৰত লগতে আমাৰ কিছুমান বন বাত বা অন্য পেলনীয়া সামগ্ৰীৰ পৰা আমি কেনেকৈ তাক মূল্য সংযোজন কৰি পেলাই আমি লাভ কৰিব পাৰোঁ সেই বস্তুখিনিও আমি সমূহীয়া বিজ্ঞান বিভাগৰ তৰফৰ পৰা আমি লৈ আহিছোঁ আমি এটা চেষ্টা কৰিছোঁ যে সমূহীয়া প্ৰচেষ্টাত আমি কেনেধৰণে আমি আমাৰ বজাৰখন দখল কৰিব পাৰোঁ কিয়নো এতিয়া এটা শ্লোগানৰ নিচিনাই হৈ পৰিছে যে হেৰি পথাৰ আমাৰ বজাৰ আমাৰ আমি সেইখিনি কৰিবলৈ স্বাৱলম্বী হ'বৰ কাৰণে আমি কৃষকসকল যাতে তাৰ প্ৰতি আকৰ্ষিত হয় সেই তেনেকুৱা ধৰণৰ আমি বস্তুৱে লৈ আহিছোঁ মুক্ত কৃষি দিৱসৰ মুকলি সভাত আদৰণি ভাষণ প্ৰদান কৰে কেন্দ্ৰটোৰ মুখ্য বিজ্ঞানী ডক্টৰ সঞ্জয় কুমাৰ চেতিয়াই এই কেন্দ্ৰটোৰ প্ৰাণ কেন্দ্ৰ হৈছে অসমৰ কৃষক আৰু অসমৰ কৃষকৰ কাৰণে এই কেন্দ্ৰটোৰ পৰা আমি কাম কৰি আহিছোঁ এই কেন্দ্ৰটোৰ যিখিনি আমাৰ কৃষক ৰাইজৰ কাৰণে বৰঙণি আছে তাক গুণাই কোৱাৰ কোনো প্ৰয়োজন নাই 90 দশকত যেতিয়া আমাৰ চাহুলৰ উৎপাদন অসমত কম আছিল চাহিদাতকৈ তেতিয়া সেই সময়ত ৰঞ্জিত ধানে আমাৰ কৃষকৰ চাহিদা পূৰণ কৰিছিলে আৰু মই আজি গৌৰৱান্বিত যে অসমত এনে সকলোবোৰ বিধৰণে আমাৰ কেন্দ্ৰৰ পৰা উদ্ভৱিত প্ৰযুক্তি কৌশল গৈ পেলাই কৃষকৰ ওচৰ পাইছে আৰু কুকুৰাকে আঁকোৱালি লৈছে
ইয়ার পিছতে আমি প্রতিকূল পরিস্থিতির বাবেও আমার ইয়ার পর বহুবিধি গবেষণা করলো। প্রতিকূল পরিস্থিতি যত আপনার বানপানী হয় বা অল্প দশ এনেকা মাটির কারণে গবেষণা করে আমি ফস উলিয়ালো প্রযুক্তিকৌশল উদ্ভাবন করলো। আর 18 চনত আমি উদ্ভাবন করে উলিয়া রঞ্জিত চাহান আর বাহাদুর চাহান রাইজে কৃষক রাইজে আঁকুৱালি লৈছে। মুখ্য অতিথি হিসাবে ভাষণ প্রদান করে অসম সরকারের কৃষিমন্ত্রী অতুল বরা, আর সন্মানীয় অতিথি হিসাবে অংশগ্রহণ করে ভাষণ প্রদান করে অসম কৃষি বিশ্ববিদ্যালয়ের উপাচার্য ডক্টর বিদ্যুৎ চন্দন ডেকা। মুকলি সভাত উপস্থিত থাকি ভাষণ প্রদান করে অসম কৃষি বিশ্ববিদ্যালয়ের সঞ্চালক ডক্টর অশোক ভট্টাচার্য, মেৰাপানীৰ আদর্শ কৃষক মোহন বরা আর তিতাবৰ সমষ্টির বিধায়ক ভাস্কর জ্যোতি বৰুৱাই ভাষণ প্রদান করে। আমি আজি এই দিনটোলৈ অতি আগ্রহেৰে অপেক্ষা কৰি থাকো, এই কারণেই যে অকল অসমৰ ভিতৰতে নহয় বা ভাৰতবৰ্ষৰ ভিতৰতে নহয়, পৃথিৱীৰ অন্যতম এটা শ্রেষ্ঠ কেন্দ্র হিসাবে তিতাবৰ কেন্দ্রৰ যিখিনি কর্মৰাজি সেইখিনি ৰাইজৰ ওচৰলৈ ওচৰৰ পৰা দেখুৱাৰ এটা আমাৰ যিটো প্রয়াস সেইটো আমি সদায় অব্যাহত ৰাখিছোঁ। আৰু এইবাৰো তাৰ ব্যতিক্ৰম হোৱা নাই। আৰু আজি আমি দেখিছোঁ যথেষ্ট সংখ্যক আমাৰ কৃষিজীৱী আৰু কৃষিপ্ৰেমী ৰাইজে আমাক আহি উৎসাহিত কৰিছে। আৰু এই সুযোগতে আপোনালোকক মই জনাবলৈ সুখী হৈছোঁ যে 9টা দশক আৰু 9টা বছৰ অতি সফলতাৰে অতিক্ৰমী আজি আমি 99 বছৰ ভৰি দিছোঁ এই অনুষ্ঠানটোৱে। আৰু এবছৰ পিছৰ পৰাই আমি শতবৰ্ষৰ যিখিনি আয়োজন কৰিবলগা আছে কাৰ্যসূচী সেইবিলাক আমি ৰূপায়ণৰ কাৰণে চেষ্টা কৰিম। আৰু এইটো কাৰ্যসূচীত যাতে আমি আন্তৰ্জাতিক পৰ্যায়ৰ এটা কৰ্মসূচী আমি ইয়াত কৰিব পাৰোঁ, সম্পাদন কৰিব পাৰোঁ, তাৰ কাৰণে আমি সেইটো লক্ষ্যত উপনীত হ'বৰ কাৰণে আমি ৰাজ্য চৰকাৰৰ ওচৰ চাপিম বা জাতীয় তথা আন্তৰ্জাতিক পৰ্যায়ৰ যিখিনি গৱেষণা কেন্দ্ৰ আছে বা অনুষ্ঠান প্ৰতিষ্ঠান আছে সেইসকলৰ আমি ওচৰ চাপিম। আৰু এই ক্ষেত্ৰতে ছাৰ মাননীয় কৃষিমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ যে আমাৰ এইটো উদ্দেশ্য শতবৰ্ষ যিটো আমাৰ আয়োজন কৰাৰ এটা প্ৰয়াস আছে তাত তেখেতসকলে প্ৰত্যক্ষভাৱে যোগদান কৰিব বুলি আশা কৰিছোঁৱেই। আৰু অন্তত আমি ভাবোঁ যে এটা আন্তৰ্জাতিক স্তৰৰ এটা কেন্দ্ৰ যাতে স্থাপন কৰিবৰ কাৰণে আমাক যথাযথভাৱে আমাক সহায় আগবঢ়ায় তাৰ কাৰণে আজি এই সভাৰ জৰিয়তে তেখেতৰ ওচৰত মই নিবেদন ৰাখিলোঁ। অন্য কিছুমান নতুন উদ্ভাৱনকাৰী কিছুমান চিন্তা বা কাৰ্যসূচীৰ জন্ম দিছে যিটোৱে নেকি অসমত স্মাৰ্ট ছিড প্ৰডাকশ্যন চেণ্টাৰৰ কাৰণে অৰ্থাৎ অতি কম সময়ৰ ভিতৰত কেনেকৈ সুদূৰপ্ৰসাৰীভাৱে আমি ধানৰ জাতৰ বীজ উদ্ভাৱন কৰিব পাৰোঁ সেই দিশতো তেখেতসকলে তৎপৰ হৈ পেলাই কাম কৰি থকাৰ কাৰণেই যোৱা 2-3টা বছৰৰ ভিতৰত প্ৰায় 2 লাখ হেক্টৰ মাটিত আমি তেনেকুৱা ধৰণৰ এটা প্ৰযুক্তিৰে অসমৰ ৰাইজক সকাহ দিবলৈ আমি সক্ষম হৈছোঁ। এইটো অনুষ্ঠানৰ অন্যান্য গুণাধিকীৰ্তন কৰিবৰ কাৰণে হয়তো 1-2 ঘণ্টাই যথেষ্ট নহয়, কিন্তু আজি যিখন আমি সভা অনুষ্ঠিত কৰিবলৈ আছে এইটো এটা জাষ্ট আৰম্ভণিহে, গতিকে মই বেছি সময় ল'ব খোজা নাই। আৰু এইখিনি কথা আমাৰ মাননীয় উপাচাৰ্য ডাঙৰীয়া, আমাৰ কৰ্মকৰ্তাসকল বিশ্ববিদ্যালয়ৰ, আনকি অসমৰ মাননীয় কৃষিমন্ত্ৰী ডাঙৰীয়াও জানে। এইখিনিতে কৃষিমন্ত্ৰী মহোদয়ৰ ওচৰত আৰু এটা আমি আহ্বান জনাম যে যোৱাবছৰৰ ছাৰ আমি আহ্বান জনাইছিলোঁ এটা জিম বেংকৰ কাৰণে, কাৰণ আন্তৰ্জাতীয় পৰ্যায়ত আমাৰ অনুষ্ঠানটো যদি আমি উত্তৰণ ঘটাবলৈ হয় আমাৰ এটা জিম বেংকটো এইকাৰণে দৰকাৰী যে এইটো কেন্দ্ৰত আমি 6023টা ধানৰ প্ৰজাতি আমি সংৰক্ষণ কৰি আছোঁ যথেষ্ট পদ্ধতিগত হিচাপে ট্ৰেডিশ্যনেলি আমি কৰি আছোঁ, যিটো যথেষ্ট ভয়বহুল যথেষ্ট কষ্ট খাদ্য। আমাৰ যদি এইখন তেখেতসকলে আমাক সহায় কৰে ডেফিনেটলি আন্তৰ্জাতিক পৰ্যায়ত এটা পদক্ষেপ আমি আগবাঢ়ি থাকিম। আমার তিতাবর কৃষি গবেষণা কেন্দ্রর জড়িয়ে কৃষি বিশ্ববিদ্যালয়ের প্রকল্পর জড়িয়ে 2019 চনেরপর আমার সাউদান পথার আঙ্গুড়ি চুক আর জমারি এনেক তিনখন গাঁও এটা প্রকল্প আঁচনি চলি আছে। এই প্রকল্পর আসনি আমি বিভিন্ন ধরনের উন্নত মানদণ্ডর বীজ পাবল সক্ষম হয়েছিল, তার মানে
আমাৰ কৃষি বিশ্ববিদ্যালয় বৈজ্ঞানিকসকলক বিশেষভাৱে মই কৃতজ্ঞতা স্বীকাৰ কৰিবই লাগিব। জন্মতে কৃষক আৰু ভাগ্যই মোক টানি নিলে আজি আপোনালোকৰ প্ৰতিনিধিত্ব কৰিবৰ কাৰণে। আজি মই টিকাপুৰৰ জনপ্ৰতিনিধি হ'লোঁ আৰু মোৰ ভাল লাগিছে যে ৰাজহুৱাকৈ মই আমাৰ কৃষিমন্ত্ৰী ডাঙৰীয়াক কেইটামান কথা কওঁ। ইতিমধ্যে মই বিভিন্ন সময়ত মোৰ বহুত তেখেত পুৰণা বন্ধু বাল্য বন্ধু আমি এইবোৰ কথা পাতোঁ, কিন্তু কথা পাতিলেও চব কাম আচলতে কৰি দিয়াটো সম্ভৱ নহয়। কিন্তু যা হওক, আমাৰ এতিয়া যিসকল আমাৰ এতিয়া শ্ৰীযুত বৰা তেখেত খুব উদ্যোগী কৃষক, তেখেতে ধানৰ দাম 20 টকাকৈ পাইছে। এই 20 টকাটো কেনেকৈ পালে আপোনালোকে মোহনদি শুনিব, কিন্তু তেওঁলোকে কঠীয়া হিচাপে বিক্ৰী কৰিছে। কঠীয়া মই ইয়াত আহিছিলোঁ অলপ দিন আগতে, মোক খুব ভাল লাগিলে দেখি পেলাই। গতিকে আপোনালোকে যদি ধানৰ দাম বিচাৰে এতিয়া কঠীয়া কৰিব লাগিব। কঠীয়া কৰিবলৈ যাওঁতে খেতিডৰা যেতিয়া আপোনালোকে ধান ৰোৱে, ধান ৰোৱাৰ সময়তেই তাক যিবিলাক অদৰকাৰী যিবিলাক ঘাঁহ বন গজে সেইবিলাক আপোনালোকে নাইকিয়া কৰি থ'ব লাগিব। ধান যেতিয়া ক্ৰমান্বয়ে উঠি আহিব, ধানৰ গছজোপা দেখি কৃষকে চিনি পায় যে এইবিধ আমাৰ প্ৰকৃত যিটো জাত সেইটো জাতৰ নহয়, বেলেগ জাতৰ পৰা, সেইটো এতিয়া ইংৰাজীত যিটো পলিনেশ্যন বুলি কয় এইটো হৈ পেলাই হয়তো হৈছে। তাৰপিছত ধান যেতিয়া ফুলৰি ওলাই তেতিয়াও আপোনালোকে দেখিব যে তাত বেলেগ এবিধ ধান আছে সেই ধানৰ। সেই তেনেকৈ বাছি বাছি শেষত গৈ পেলাই ধৰক 99% বা 100% ধৰক ৰঞ্জিত চাহ বনৰ মানে কঠীয়া হিচাপে বিক্ৰী কৰিব পৰা এডৰা ধান তৈয়াৰ হৈ আহিব। কিন্তু যি হওক, এইটো এটা বৰ সহজ পদক্ষেপ নহয়। কিন্তু তথাপিতো মই এটা কথা কৈছোঁ, খেতিৰ কাৰণে যাতে আমাৰ কৃষকক আমি আগ্ৰহান্বিত কৰিব পাৰোঁ। আমাৰ ল'ৰা ছোৱালীবিলাকে আজি প্ৰত্যেকেই চাকৰিমুখী হৈছে, গতিকে চবৰ ঘৰতে কম বেছি পৰিমাণে খেতি কৰিবৰ জোখাৰে মাটি আছে। গতিকে আমি যদি উচিত মূল্য, কেন্দ্ৰীয় চৰকাৰে আমাক যথেষ্ট দাম দিয়ে, যোৱাবাৰ 1868 টকা দিছিলে, এইবাৰ বোধহয় 1902 টকা যিটো ছাপৰ্ট প্ৰাইচ, মিনিমাম ছাপৰ্ট প্ৰাইচ দিয়ে। কিন্তু আমাৰ অসমৰ খেতিয়কে, ইভিন মই যোৱা 3 বছৰ মই ঘৰৰ ধান মই বিক্ৰী নকৰিলোঁ। মোৰ অকণমান ৰাখিব পৰা শক্তি আছিলে কাৰণে ৰাখিলোঁ, কিন্তু এতিয়াতো আৰু মই ভঁৰাল বনাব নোৱাৰোঁ। গতিকে মই 1300 টকা, 1400 টকা, 1250 টকাকৈ মই ধান খেতি বিক্ৰী কৰি এতিয়া মোৰ এভঁৰাল ধান ঘৰত আছে। আপোনালোকে আমাৰ ঘৰলৈ দেখিব যে আমাৰ পুৰণা ঘৰ, তাত আগফালে আমাৰ ধানৰ ভঁৰালবোৰ আমাৰ আছে। কিন্তু এই ক্ষেত্ৰত আমি যদিও বহুতখিনি কথা আমাৰ চৰকাৰৰ লগত আমাৰ কৃষিমন্ত্ৰী ডাঙৰীয়াও আছে, কিন্তু এতিয়ালৈকে আমি আমাৰ এই কামটো কিন্তু ফলপ্ৰসূ হোৱা নাই। এতিয়া মই তেখেতক মই সুধিছিলোঁ যে আমাৰ এই ধান যে আমি দামত বিক্ৰী কৰিব পাৰিম তাৰ কিবা ব্যৱস্থা হৈ যেনে, আমাৰ কৃষিমন্ত্ৰী ডাঙৰীয়াই মোক কৈছে যে এইটো কাম হ'বগৈ, কিন্তু এই কামটো অনতি পলমে হোৱাটো বিচাৰোঁ, কাৰণ আমাৰ এতিয়া ভঁৰাল খালি কৰিব লাগে। আপোনালোকে হয়তো ইতিমধ্যেই পেপাৰ পত্ৰই এটা কথা গম পাইছে যে এতিয়া আমি সচৰাচৰ ব্যৱহাৰ কৰি থকা ইউৰিয়াৰ বিকল্প সাৰ বজাৰত আহি উপস্থিত হৈছে। আহি থকা এবছৰ বা দুবছৰৰ ভিতৰত ইতিমধ্যে তাৰ যাৱতীয় যিবিলাক বৈজ্ঞানিক দিশ সেইবিলাক চালি জাৰি চোৱা হৈছে। নেনো ইউৰিয়াৰ প্ৰচলন ইতিমধ্যে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ গোটেই ভাৰতবৰ্ষতে ইতিমধ্যে আৰম্ভ হৈছে আৰু তাৰ ব্যৱসায়ো ইতিমধ্যে আৰম্ভ হৈছে। আৰু আপোনালোকে জানি হয়তো ভাল পাব, সাধাৰণতে 1 বেগ ইউৰিয়া 50 কিলোগ্ৰাম থাকে। 50 কিলোগ্ৰাম ইউৰিয়া আপোনালোকে ব্যৱহাৰ কৰি যিটো সুফল পাব, মাত্ৰ 0.5 লিটাৰ নেনো ইউৰিয়া ব্যৱহাৰ কৰিও আপোনালোকে একেটা সুফলেই পাব। সেইটো ইতিমধ্যে বজাৰত লাহে লাহে উপলব্ধ হৈছে। আৰু মই এই চবতে আমাৰ অসমৰ মাননীয় কৃষিমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ যে তেনেকুৱা এটা ফেক্টৰী, নেনো ইউৰিয়া বনোৱা ফেক্টৰী অসমতে হ'ব লগা হ'ব লাগে বুলি জোৰদাৰ দাবী ইতিমধ্যে উত্থাপন কৰা হৈছে। আৰু আমি ভাবোঁ অনাগত সময়ত এনেকুৱা এটা ফেক্টৰী আমাৰ গুৱাহাটীৰ আশে পাশে হ'ব বুলি আমি ইতিমধ্যে জানিব পাৰিছোঁ। আন এটা ফলাফল আপোনালোকক মই দিব ওলাইছোঁ, নেনো ইউৰিয়াৰ লগে লগে নেনো DAP, সাধাৰণতে DAPৰ প্ৰচলন আমাৰ খুব বেছি, নেনো DAPও ইতিমধ্যে উদ্ভাৱন হৈছে। আৰু নেনো DAPৰ বৈজ্ঞানিক
দৃষ্টিভঙ্গীবিলাক আমি ইতিমধ্যে চাই আছোঁ অসম কৃষি বিশ্ববিদ্যালয়ত। তাৰ পৰীক্ষা আমাৰ চলি আছে, এবছৰ দুবছৰৰ ভিতৰতো ৰাইজে পাব পৰাকৈ নেনে ডি অ' পিও বজাৰত আহি যাব। এই দুটা মই নতুন খবৰ আপোনালোকক মই দিব বিচাৰিছোঁ। আমি সকলোৱে জানো যে এই কৃষি গৱেষণা কেন্দ্ৰই যোৱা সময়ছোৱাত ৰাজ্যখনৰ কৃষকসকলৰ কাৰণে আৰু গ্ৰাম্য অৰ্থনীতিত বহু অৰিহণা যোগাই আছে। আমাৰ ৰাজ্যখন এখন কৃষি প্ৰধান ৰাজ্য, 70%তকৈ অধিক লোক কৃষিৰ ওপৰত নিৰ্ভৰশীল, আৰু কৃষি বুলিলে গ্ৰামাঞ্চলৰ বিশেষভাৱে সকলোৰে মনলৈ আহে ধান খেতিৰ কথা। ধান খেতি আমাৰ পৰম্পৰা, ধান খেতি আমাৰ ঐতিহ্য। কিন্তু পৰিৱৰ্তিত পৰিস্থিতিত আমি সকলোৱে এটা কথা আমি উপলব্ধি কৰিছোঁ, যিদৰে মানিক বৰা ডাঙৰীয়া কৈ গৈছে যে সেই অঞ্চলত মই সেই অঞ্চলটো কেৱল এটা উদাহৰণহে। আজি মেৰাপানী তেখেতৰ ঘৰ চাউদাম পথাৰ, সেই বৃহৎ অঞ্চলটোৰ মাটি যথেষ্ট সাৰুৱা, তৎসত্ত্বেও সাৰুৱা মানে মাটিৰ ওপৰত উপৰ্যুপৰি প্ৰেচাৰ কৰা নাই। সেই গোটেই বৃহৎ অঞ্চলটো এটা সময়ত বনাঞ্চল আছিল, ডাঙৰ ডাঙৰ গছ আছিল, গছ গছনি আছিল। কিন্তু জনসংখ্যা বিস্ফোৰণৰ লগে লগে আৰু বিভিন্ন কাৰণত ক'ৰবাত ইৰচন হৈছে, ক'ৰবাত বানত ৰাইজ আক্ৰান্ত হৈ সেই বৃহৎ অঞ্চলটো বসতিস্থল কৰি গঢ়ি তুলিলে। তথাপি আমি যেতিয়া তাত গৈ বিভিন্ন অনুষ্ঠানত আমি উপস্থিত থাকোঁ, তাৰপিছত আমাৰ কাৰণে খোৱা বোৱাৰ ব্যৱস্থা কৰে, তাৰ চাউলবিলাক যথেষ্ট তৃপ্তিদায়ক, মানে তাত ভাল লাগে। বৰা চাউল খালে যিধৰণে অলপ তাৰ টেষ্টটো বেলেগ, আঠা থাকে, ঠিক অন্যান্য চাউলবিলাকতো ধানবিলাকতো মই দেখোঁ যে অলপ আঠা আঠা থাকে। কিন্তু তাৰ বিপৰীতে তেখেতে কৈছে যে নতুন নতুন ধানৰ যিবিলাক বীজ কৃষি গৱেষণা কেন্দ্ৰই উদ্ভাৱন কৰিছে, ৰঞ্জিত চাহৱান, বাহাদুৰ চাহৱান, বাৰু অন্যান্য যিবিলাক খেতি ইতিমধ্যেই সেই অঞ্চলত হৈছে সেইবিলাকৰ উৎপাদন বেছি, আৰু যি খেতি কৰিলে আমি বেছি উৎপাদন পাওঁ সেই খেতি আমি কৰিব লাগিব। দেশৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2022 চনত লক্ষ্য হিচাপে লৈছে যাতে কৃষকৰ ইনকম দুগুণ কৰিব পৰা যায়। গতিকে কৃষকৰ ইনকম দুগুণ কৰিবলৈ হ'লে আমি বেছি কষ্ট কৰিব লাগিব। আমি এতিয়া মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ জৰিয়তে ৰাজ্যখনত আমি 1000 এতিয়া এখন ডাঙৰ গাড়ী, যাতে মানুহে পথাৰৰ পৰা কিবাকিবি উৎপাদিত ফচলখিনি কঢ়িয়াব পাৰে তাৰ কাৰণে ছাবচিডিত আমি 1000 গাড়ী আমি দিবলৈ লৈছোঁ। আমি সৰু সৰু ৰাইচ মিল আমি দিবলৈ লৈছোঁ, সৰু সৰু ৰাইচ মিল দিবলৈ লোৱা হৈছে। ঠিক তেনেকৈ ফুড এণ্ড চিভিল ছাপ্লাই কৰ্পৰেশ্যনৰ জৰিয়তে অলপ ডাঙৰ ৰাইচ মিলো ৰাজহাঁহৰ জৰিয়তে দিবলৈ লোৱা হৈছে। ঠিক তেনেকৈ আমি কম্বাইন হাৰ্ভেষ্টাৰ ৰাজহাঁহৰ জৰিয়তে আমি দিবলৈ লৈছোঁ, প্ৰায় 20 লাখ টকামান পৰে, তাৰ 50% চৰকাৰে দিব। এনেধৰণৰ সুবিধাবিলাক আমাৰ খেতিয়কে যদি গ্ৰহণ কৰিবলৈ আগবাঢ়ি আহে, মই ভাবোঁ যে আমাৰ খেতিয়কসকল নিশ্চিতভাৱে উপকৃত হ'ব। মুকলি সভাৰ অন্তত আঞ্চলিক কৃষি গৱেষণা কেন্দ্ৰত অৱস্থিত বিভিন্ন উন্নত জাতৰ ধানৰ পথাৰ পৰিদৰ্শন কৰে উপস্থিত বিভিন্ন জিলাৰ কৃষক তথা মুখ্য অতিথি আৰু সন্মানীয় অতিথিসকল।
আঞ্চলিক কৃষি গৱেষণা কেন্দ্ৰ তিতাবৰত আজি আমি বিভিন্ন বিভাগৰ বিজ্ঞানীসকলে আমাৰ বিভিন্ন গৱেষণামূলক কাম কৰি আছোঁ। তাৰ ভিতৰত উল্লেখযোগ্য হ'ল আমি এই কেন্দ্ৰটোত আমাৰ মানে অসমৰ বা তথা ভাৰতৰ বিভিন্ন অঞ্চলৰ এই কাৰণে উপযোগী খেতিয়ক খেতি কিছুমান জাত উদ্ভাৱন কৰা হৈছে, উচ্চ উৎপাদনক্ষম জাত। তাৰ ভিতৰত এটা জাত হ'ল আমাৰ ৰঞ্জিত যিটো জাত। এই জাতটো বিশেষত্ব হ'ল কি, ই যথেষ্ট উৎপাদনক্ষম আৰু ইয়াৰ মাচুৰি যিটো ধান আছে তাৰ যিটো গুণাগুণ, চাউলৰ যিটো গুণাগুণ, সেই গুণাগুণটো এই ৰঞ্জিত ধানতো আছে। কিন্তু মাচুৰিৰ যিটো কিছুমান তাৰ সমস্যা আছে সেই জাতটোৰ, সেই জাতবিলাকত সেই জাতটোৰ পৰা এই ৰঞ্জিত ধানটো, যদিও এই ৰঞ্জিত ধানটো মাচুৰি আৰু পংকজ ধানৰ এই ক্ৰছ কৰাৰ ফলত এই কেইটামান জাত আমি উদ্ভাৱন কৰিছিলোঁ। এটা হ'ল ৰঞ্জিত, বাহাদুৰ, কুশল, মণিৰাম আৰু পিয়লি। তাৰ ভিতৰত এই ৰঞ্জিত ধানটো বেছি সমাদৰ লাভ কৰিছে আৰু ইয়াৰ উৎপাদন প্ৰায় আপোনাৰ 20 মোন প্ৰতি বিঘা বা আপোনাৰ 4-5 টন প্ৰতি হেক্টৰ উৎপাদিত হয়। আমাৰ কিছুমান বিশেষ ধানৰ জাত, যেনেকৈ বৰা চাউলৰ জাত, উন্নত উচ্চ উৎপাদনক্ষম জাত কিছুমান উদ্ভাৱন কৰা হৈছিল। তাৰ ভিতৰত এটা হ'ল আঘুনী বৰা। এই আমাৰ যিবিলাক থলুৱা যিবিলাক বৰা ধানৰ জাত আছে সেইবিলাকৰ উৎপাদন যথেষ্ট কম, সেইটো প্ৰায় 10-12 মোন প্ৰতি বিঘা হয়। কিন্তু আমাৰ যিটো আঘুনী বৰা জাত, সেই জাতটোৰ আপোনাৰ উৎপাদন প্ৰায় আমাৰ 15-18 মোন প্ৰতি বিঘা হয়। আৰু ইয়াত কিন্তু ইয়াত যিটো আমাৰ গুণ, মানে বৰা চাউলৰ যিটো গুণ, সেইটো থলুৱা জাতৰ সৈতে একেই, কিন্তু থলুৱা জাততকৈ ইয়াৰ উৎপাদন প্ৰায় 3 গুণ বেছি। এই বাহাদুৰ জাত আৰু বাহাদুৰ চাবুৱান জাত আমি একেদিনাই আমি ৰুইছিলোঁ, কিন্তু এই বাহাদুৰ জাতটো আমাৰ দেৰিকৈ পকিছে, কিন্তু বাহাদুৰ চাবুৱান জাতটো 10 দিন আগতেই পকিলে। সেইকাৰণে এইটো এটা মানে ডাঙৰ পাৰ্থক্য কি, বাহাদুৰতকৈ বাহাদুৰ চাবুৱানটো আমি 10-15 দিন আগতে আমি চপাব পাৰোঁ আৰু সেইটো আমি দুটৰূপে খেতি কৰিবলৈ, মানে শালি ধানৰ পিছত যদি আমি ৰবি শস্য আছে তেনেকুৱা জেগাত কাৰণে বাহাদুৰ চাবুৱান জাতটো কৰিলে কৃষকে উপকৃত হয়।